everyone, welcome back to my YouTube channel. Aji mo ulai jao mane Phillobari Fale. Ekdin pura ekdam blog banai mili goi asu. Puja agot jeneke holo mane 1k subscriber koribole lagibo. Aru apnaloke jolli 1k pai dibo aru puja agot. Puja agot hobore na hoy hetu doubt lagise. Baki ekdin mane pura blog vlog banaisu. Baki eta mane Phillobari Fale ulai jao. Hodai kiman no Doomdooma Fale goi thakim. Aji holo Phillobari Fale ulai jao. Ki koru ki nokoru. Sob apnalok dekham taise efale logor keta efale rokhi ase. Aru e logor to phone maise mane Phillobari aru logor ase no. Efale holo ulai jao. Baki video ekdam last loge sabodi last time to ekdam komi hoy ase পুরা ঘামি মানে মুখন অলপ সফা কইছো আৰু মানে মুখন অলপ কি বানিছ না হৈছে ন অলপ তাইছে বহিছে অলপ লেটা লাগি গল দুকা লাগি গল পুরা পনি আছে দগরো না উসকো দগরো আরে দগরো রে গিরে পুরা পিছল হৈ আছে কাম কৰনা নাই আতে আপলো বাকী বহিছে ধুই মেলি আকৌ ৰূপাই ফালে গৈছে এতিয়া মানে মই ভিডিঅ' চিডিঅ' কৰিব নেপালোঁ কাৰণ মই চলাই আছোঁ যে সেইটো মানে ভিডিঅ' কৰিব নেপালোঁ এতিয়া তাক চলাব কৈছা চলাই নাই নচলাই সেইটো মোবাইলত ভিডিঅ' আছে ক'ত চলাব আকৌ ময়ে চলাব লাগিব এতিয়া স্ক্ৰীণ মই চলাই মেলি আহি আছিলোঁ এতিয়া ইয়াক চলাব দি দিওঁ এতিয়াহে মই ভালকৈ ভিডিঅ' চিডিঅ' কৰি যাব পাৰিম মানে ভিডিঅ' চিডিঅ' একো কৰিবই নাই পৰা বাকী এতিয়া ইয়াক চলাব দিলোঁ মই পাহৰি থাকিছিলোঁ মানে ই চলাব চাকে বুলি মানে মানে বুলিয়ে ভাবি আছিলোঁ Rupai pa ahi meli
ডুমডুমাত পাই গলো মানে অলপ ভোক চোক লাগিল এতিয়া কেফে যাওঁ কিবা এটা খাই লওঁ সেই ওপৰত যাওঁ কিবা এটা খাই লওঁ বহুত ভোক লাগি গ'ল বাকী এতিয়াও কিবা খাওঁ খাওঁ বুলি কৈ আছে এতিয়া একদম ময়ে বাৰ্থডে পাৰ্টিটো দিব লাগিব মানে মোৰ বাৰ্থডে পাৰ্টি আগত নাই দিয়া ন সেইটো কাৰণে ময়ে দিয়া যাওঁ মানে সিহঁতক ৰূপাই যাওঁ বুলি ময়ে লগ ধৰিলোঁ আৰু সিহঁতি গোটেইকেইটা কৈছে কি মোকে লৈ যা মোকো লৈ যা মোকো লৈ যা আৰু গোটেইকেইটা সবকে ময়ে তেল খুৱাই দিছোঁ দুখন স্কুটি ময়ে তেল খুৱাই দিছোঁ আকৌ এতিয়া ময়ে খুৱাব লাগিব আকৌ ৰূপাইত খুৱালোৱে সেইটোৱে আকৌ ৰূপাই আৰু এটা লগোৱা আছিলে তাকো খুৱালোৱে আৰু বাকীকেইটা কৈছে কি পইচা এক টকা দিয়ে হেনো মাথাতে বেয়া হৈ গৈছে আকৌ পইচা নাই বুলি ক'লে বিশ্বাসে নকৰে অনলাইন বিজনেছ কৰে আৰু পইচা নাথাকিব নেকি বুলি ক'ব এতিয়া যাওঁ এতিয়া কিবা এটা খাই লওঁ এটা বাৰ্থডে পাৰ্টিৰ নামত খুৱাই দিওঁ আৰু কিবা এটা কম দামী কেইখন লৈ গৈছে কাৰবাৰত যাম বুলি ভাবিছিলোঁ তাত নিনি বেছি খৰচ হ'ব আহি মেলি পাই গ'লোহি এদিন চাই আছে মানে কি খাওঁ কি খাওঁ এদিন কৈছে কি দামী বস্তু খাই হেনো মই কৈছে কি 40 ওপৰ নাযাবি এদিন কৈছে কি 100 ওপৰে যাম আকৌ এক্সট্ৰাকেতো পানী বটল এইটো আইফোনটোৰ লগত দেখাই দিছোঁ আৰু জলদি চা জলদি কি খাবি কি নাখাওঁ বাকী এইফালে আহি গ'ল খাই লওঁ আৰু বহুত ভোকো লাগি গ'ল খা খা কি কোনখিনি বেছি আছে বাকী মোৰ একদম খাই মেলি হৈ গ'ল এতিয়া খাই আছে খাই হ'লেই থাকে চবৰে মোৰ খাই মেলিটো আগতে হ'ল বাকী এইফালে মোৰ ফোন চাৰ্জত লগা আছে মানে ফোনটো ইমান এটা বেটেৰী নাছিলে চাৰ্জাৰ লগত লৈয়ে থাকিব লাগে বাকী জলদি খা তাৰপিছত ঘৰ যাওঁ নেও কিবা খাবি আৰু খাই হেনো বাকী এতিয়া খাই মেলি হৈ গ'ল বাকী ঘৰফালে যাওঁ মানে ঘৰ যাওঁ আৰু বাকী মোৰ আগত কামো আছে টুপি পিন্ধিব মন নাযায় মোৰ বাকী ভিডিঅ' চিডিঅ' বনালোঁ আৰু ব্লগ এটা বনাব ট্ৰাই কৰিলোঁ বাকী দেখাবলগীয়াতো একো নাই লগাইছ যদি ভিডিঅ'টো চাই ভাল লাগিল লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাৰিব থেংকছ ফৰ ৱাচিং।